Okay, what's up my YouTube family, people vlog once again guys. तो I will a brand new video লৈ আপোনালোকৰ মাজত আশা কৰো আপোনালোকে ভিডিও চাই ভাল পাব। তো মানে কি আজি কি কিহৰ কাৰণে ভিডিওটো বনাই আছো আপোনালোকে টাইটেল থাম্বনেল ট্ৰেইলাৰ চাই তো গম পাইছে। তো চাওক মোৰ পাছত কি এইটো কি গম পাইছে। তো আজি এইটো টপিকতে ভিডিও হ'ব। তো ব্লগ আমি বেছি দেৰি নকৰি লৈ আজিৰ ভিডিওটো আৰম্ভ কৰো। তো ব্লগ একদম অৱস্থা কেৰাচিন হৈ গৈছে কেৰাচিন। So guys, this is my village. তো চাওক অৱস্থা চাওক কেনেকুৱা হৈ আছে একদম মানে বানপানী হৈ গৈছে আৰু ইফালে চাওক আৰু বহুত বেছি ইফালে পানী আছে। চাওক বহুত বেছি পানী ইফালে আৰু ইফালেও আছে। তো এতিয়া ইফালে যাম। তো চাই থাকক। চাওক এইটো হয় মেইন ৰোড একদম এইটো হয় ফিল্ড আৰু চাওক মেইন ৰোডৰ ওপৰ দি পাৰ হৈ কিনে এইটো গাঁৱত পানী গৈ আছে। তো চাওক একদম দৃশ্য চাওক আৰু ইফালে আছে এটা সৰু শিৱ মন্দিৰ চাওক একদম পানীয়ে হৈ গৈছে শিৱ মন্দিৰৰ সমানে চাওক আৰু ইফালে মানে ফিল্ড আছে খেলা ফিল্ড। তো চাওক ফিল্ডৰ অৱস্থা চাওক একদম বেয়া হৈ গৈছে। পৰহি দিনা ক্ৰিকেট খেলিছিলোঁ। তো আজি চাওক অৱস্থা কেনেকুৱা হৈ গৈছে একদম ডুবি গৈছে মন্দিৰটো। চাওক গাইছ পানী আৰু পানী চাৰিওপিনে পানী কি কম আৰু আৰু জল আছিলো মনে পাইতে ওদিকে আৰু জল আৰু গাইছ চাওক ইফালে মানে মাছ মাৰি আছে আৰু মানুহে চাই আছে। তো চাওক ইফালে মানে বহুত পানী আছে সেইকাৰণে মাছ মাৰি আছে ইফালে। তো চাওক আৰু ইফালে মানে এটা ট্ৰেন্সমিটাৰ আছে। তো চাওক ট্ৰেন্সমিটাৰটো চাওক একদম মানে কি কম আৰু ইফালে মানে খেতি বাতি আছে। তো দেখাই দি আছো আগত যাই কিনে আৰু এইটো হয় কবৰস্থান এইটো হয় মছজিদ। একদম মানে খেতিৰ পৰা পানী ওলাই কিনে ৰাস্তাত আহি আছে। চাওক এইটো হয় খেতি মানে চাওক খেতি কৰিছিল কেইদিনমান আগত। তো চাওক ডুবি গৈছে সকলোখিনি মাজৰখিনি অলপ চলপ বাকী আছে আৰু কিন্তু গৈছে সেইটো। চাওক গাইছ খেতি বাতিবিলাক কি কৰি দিছে পানী আহি কিনে। তো অলপ বানপানী দেখাইলোঁ আপোনালোকক। তো ফুৰিব গৈছিলোঁ সেইখিনি দেখালোঁ। তো আকৌ আহি পৰিলোঁ গাঁৱত। তো আজিৰ কাৰণে ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ' চাই ভাল পালে লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ কৰি দিব আৰু শ্বেয়াৰটো বেছিকৈ কৰি দিব আৰু আপোনালোকে প্ৰে কৰিব যাতে বানপানীটো সোনকালে কমি যায়। তো আজিৰ কাৰণে ইমানখিনি আছিল। তো বাই দিয়া বাই ৰ'ব গাইছ আৰু ছাবস্ক্ৰাইবটো কৰি দিব। ছাবস্ক্ৰাইবটো মেইন ছাবস্ক্ৰাইবটো কৰি ঘণ্টিটো অল কৰি দিব। বাই